নমস্কাৰ বন্ধু বান্ধৱীসকল, হোম আইডিয়া উইথ ৰঞ্জিতা চেনেলটোলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। মই আজি এঠাইলৈ গৈছিলোঁ। গৈ আহি ভাবিলোঁ মই এটি ভিডিঅ' যিহেতু মই বনাই থৈ দিছোঁ, সেইটো ভাবিলোঁ আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰোঁ। আপোনালোকে সৰা চুলিবোৰ পেলাই দিয়ে নেকি? মই কিন্তু পেলাই নিদি মই ৰাখি থৈ দিওঁ, পিছত আৰু বহুদিন হ'লে সেইবোৰ পুতি থৈ দিওঁ। কিয়নো য'তে ত'তে পেলাই থ'লে যেতিয়া আমি মূৰ ফনিয়াওঁ তেতিয়া বহুতো চুলি সৰি পৰে তলত। সৰি পৰাৰ ফলত ঘৰ সাৰিবলৈও অসুবিধা হয় আৰু মুচিবলৈও অসুবিধা হয়। সেয়েহে মই কেনেদৰেনো মই ৰাখি থওঁ সেইটোৱে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। এইকেইটা বিস্কুটৰ পেকেট আছিল। পেকেটকেইটা মই পেলাই নিদি মই এটা কামত ব্যৱহাৰ কৰিলোঁ। আৰু এইকেইটা বনাই লোৱা ঊলৰ ফুল হয় আৰু বস্তাৰ ৰছী। এইখিনি মই তাত মেৰিয়াই দিম। যিহেতু মই আগতে বস্তাৰ ৰছীবোৰ কেনেকৈ মেৰিয়াই মই সেই ভিডিঅ'টো দি থৈছিলোঁ, সেয়েহে মই আপোনালোকৰ ওচৰত নেদেখুৱালোঁ। এইকেইটা বস্তু মই বনাইছিলোঁ। বনাই তাত মই এনেদৰে মই চুলি সৰি যোৱাৰ পিছত মই এনেদৰে ৰাখি থৈ দিওঁ আৰু বহুদিন হ'লে মই গাঁত খান্দি পুতি থৈ দিওঁ। আমাৰ ইছলাম ধৰ্মতো সৰা চুলি আৰু কটা নখ পেলাই দিব নালাগে, তাত পুতি থব লাগে। সেয়েহে মই এনেদৰে ৰাখি থৈ দিওঁ। আৰু লগতে এইটো বনাইছিলোঁ মই ৱালপেপাৰৰ পৰা। আৰু ভিতৰত কি আছে বিস্কুটৰ পেকেট দেখুৱাইছোৱে মই গোটেই কেনেকৈনো আঠা খুৱাইছোঁ সেইখিনি মই নেদেখুৱালোঁ। কাৰণ আগতেও ৱালপেপাৰ কেনেদৰে মাৰে মই সেইবোৰ দেখুৱাইছোঁ আৰু এই বস্তাৰ ৰছীও কেনেকৈনো মেৰিয়াই মই আগৰ ভিডিঅ'বোৰতো দেখুৱাইছোঁ। সেয়েহে মই আজি এইবোৰ নেদেখুৱালোঁ। ইয়াতে যিকোনো বস্তু থব পাৰি, কলম থব পাৰি, কলম, পেন, পেঞ্চিল আদি সকলোবোৰ বস্তু থব পাৰে বা ফণি, কলগেট, ব্ৰাছ আদি সকলো থব পাৰে। মই এনেধৰণৰ বস্তু যিহেতু বনাই থাকোঁ, সেয়েহে মই আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰিলোঁ। আপোনালোকে নেহাঁহিব যাতে এইটোনো কিবা ভিডিঅ' হ'লনে, তেনেদৰে যাতে নেহাঁহে। মই যিহেতু এইটো ইউজ কৰি খুবেই ভাল পাওঁ, সেয়েহে আপোনালোকৰ ওচৰত কিবা এটা উপকৃত হ'ব বুলি মই দেখুৱাইছোঁ। ইয়াতে এডাল ষ্টেণ্ড আছিল ষ্টীলৰ, তাত মই ৰাখি থৈছোঁ বৰ্ডৰ ওচৰত, যাতে কেতিয়াবা মোবাইল চাৰ্জ দিলেও তাত সোমাই থব পাৰোঁ। সেয়েহে মই ইয়াতে মই এনেদৰে ৰাখি থৈছোঁ। আপোনালোকৰ যদি এইটো সঁচাকৈয়ে ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মোৰ যদি এনেধৰণৰ সৰু সৰু আইডিয়াবোৰ আপোনালোকৰ সঁচাকৈয়ে ভাল লাগে ছাবস্ক্ৰাইব কৰিব।